হয় নেকি? গোটেই বিহৰ বটলটো ঢালি এতিয়া কৈছ, হয় মই একো কৰা নাই, মই একো কৰা নাই, তোৰ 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 বিচাৰ মই পিছত কৰিম। অহ, ধৈৰ্য ধৰা হে, সকলো বেমাৰৰ কেপচুল হৈছে ধৈৰ্য। ধৈৰ্য কি ধৈৰ্য ধৰিব লাগে, মই একো ধৈৰ্য ধৰিব নোৱাৰো। ভিতৰত আৰু দুটা বেগ আছে, তই কিন্তু নাযাবি, মাজে ব্লেকমেইল কৰিব পাৰে, ইমোশনেল ব্লেকমেইল। হেৰি, দেউতাই তোমাক এটা ফোন কৰিবলৈ কৈছে। আই, দেউতাই ফোন কৰিব কৈছে? হেমন্ত নিজে আহি এতে মোক ক'ব নোৱাৰে। দেউতা মানে শহুৰ দেউতা। বেটা শহুৰ বলা দিয়ে, তেতিয়াহ'লে টেলিফোনটো লগা। জলদি জলদি কোৱা। হেল্ল', আই বলো, হে মই জহাই নহয়, আই বলো, শুন, মই কাকতি ঘূৰাই কৈছো, আমি দুটা এই আমি দুটা যাব ওলাইছো, আজি উত্তেজিত হৈ বেগ চেগ দাঙিয়ে আছে, দহ দিনৰ ভিতৰত বিয়া পাতিব লাগিব। ককা, ককা কি হৈছে? হেল্ল' হেল্ল' ককা, কি হৈছে? অমা ককা, ককাৰ কিবা এটা হৈছে ককা, ককা চা, ককাৰৰ মাত বোল নোহোৱা হ'ল চাগে। তোৰ যে সেই অপেশ্বৰীজনী যে গাঁৱৰ পাখৰীজনী, সেইজনী কাৰবালে পলাই গ'ল। অমুন, মুন, অমুন, মুন, চা, অকণমান ধৈৰ্য ধৰচোন, অকণমান ধৈৰ্য ধৰ, চা, অমুন, মুন, অলপ ধৈৰ্য ধৰচোন, তাতকৈ বহুত ভাল ছোৱালী মই তোক বিচাৰি দিম, বুজিছ নাই, তাতকৈ বহুত ভাল ছোৱালী তই পাবি। সেইকাৰণে মাক বাপেকে কোৱা কথাবিলাক শুনিব লাগে, মাকে কথা এনেই নকয় নহয়, গম পাইছ নে নাই, মাকৰ কথা অকণমান শুনিব লাগে। এতিয়া ভিতৰলৈ আহ। দুখ নকৰিবি, বুজিছা, জীৱন হৈছে এনেকুৱাই, কভি সুখী কভি গম। আজ মৌসুম বৰা হেৰি, বৰ ভয় খাইছিলো বুজিছেনে, ভালেই হওক বেয়াই হওক গালি পাৰিবলৈকে ল'ৰা এটা আছে তেওঁ, তাকনো গাঁৱত থাকিবলৈ দিওঁ কেনেকে কওকচোন। মুনে চাগে এতিয়া ৰুম বন্ধ কৰি সোমাই আছে, সি চাগে অন্তৰত বৰ আঘাত পাইছে। একো আঘাত পোৱা নাই, সি গাঁৱলৈ কেলে যাব বিচাৰিছে মই কিবা নাজানো বুলি ভাবিছে, হা, চব ঠিক হৈ যাব। অৱশ্যে হেৰি, বিয়াখন তাৰ পাতিব লাগে বুজিছে। এৰা, তুমি ঠিকেই কৈছা, মোলৈ ছোৱালী এজনী চাবাচোন। কি ক'লে? কিবা বোলে নে, মোনলৈ ছোৱালী এজনী চাবাচোন। অঁ, আচ্ছা হেৰি ৰ'বচোন, আপুনি কালি ৰাতি পাৰ্টি খাই কাক গবা মাৰি ধৰিছিলে? এতিয়াহে আচল ঠাইত পৰিছে। নহয় মানে, কালি সেই মানুহজনীক ধৰিলো। কোন মানুহজনীক ধৰিলে? সেই যে মানুহজনী, সেই যে কোন, এ তেৰিকা লাচিত, হে, সিয়ে ট্ৰেইনত মাইকী মানুহৰ কাপোৰ পিন্ধি টকা ঘটি ফুৰে, সেই যে ট্ৰেইনত দেখিছা নহয়। কি, তাক দেখিলে তেনেকুৱা যেন নালাগে দেখোন। কি কৰিবা আৰু, পঢ়া শুনা কৰা ল'ৰা, চাকৰি বাকৰি নাপালে, উপায় নাপায়, তেনেকৈয়ে টকা ঘটিছিল আৰু। ইছৰাম, তেনেকেওনো টকা ঘটেনে বাৰু, হেৰা দেই। অ' হেৰি নহয়, দেউতা যাব নোৱাৰিলে নহয়, যে গৈনো কি কৰিব, অকলে অকলে কেনেকৈ থাকিব বাৰু, এই ইয়াতে যিমান দিন থাকে থাকক বুজিছে। অ, আৰু হেৰি, আপুনি উঠকচোন, যাওক, মই কাপোৰ সলাব লাগে। মোৰ আগতনো লাজ কৰিব লাগে, লাজ মানুহৰ থাকিব লাগে, লাজেই হৈছে নাৰীৰ অলংকাৰ। নমস্কাৰ। কি যে বাৰে ভুচহু কথাবোৰ কৈ থাকে নহয় এই মানুহটোৱে, মানে আছে, যাওঁগৈ, আপোনাক আৰু ডিষ্টাৰ্ব নকৰোঁ, আপুনি মোৰ কাৰণে আৰু টেনচন ল'ব নালাগে, আপোনাক আমনিও নকৰোঁ।
খংটো মোৰ ওপৰতেই। অ, এই চাবিটো আপোনাকে দি যাওঁ নেকি? এইটো ঘৰো আপুনি ভাড়ালৈ ল'ম বুলি কৈছিল নহয়। নালাগে, এতিয়া মোৰ ৰুমৰ কোনো প্ৰয়োজন নাই। আৰু চিন্তা নকৰিবলৈ কৈ এতিয়া কি লাভ? যি অপকাৰ কৰিব লাগিছিল ইতিমধ্যেতো কৰিলেই, আৰু এওঁ মোৰ লগত সম্বন্ধ এৰি যাবলৈ ওলাইছে। ৰাখক, তেওঁক যাবলৈ নিদিব, নহ'লে মানুহটোৱে বৰ কষ্ট পাব। বৰ ভাল মানুহ, মাত্ৰ অলপ মৰমৰ প্ৰয়োজন। তেখেতক মই মাত নিদিওঁ আপুনি ক'ব গ'লোঁ বুলি। আহোঁ। আপোনাক আকৌ কৈছোঁ, তেখেতক যাব নিদিব, তেখেতক ধৰি ৰাখক। অ, কেওঁত হয়নে? অ, এই হওঁতে কেওঁতেই হয়। মই কালিৰ কথাটো আলোচনা কৰিবলৈ আহিছোঁ। এই হাৰামী কাকতিয়ে কালি বৰ অত্যাচাৰ কৰিলেহে। হওঁতে কথাটো আলোচনাৰ বিষয় নহয়, যদিও সঁচা কথা ক'বলৈ গ'লে বৰ অত্যাচাৰ কৰিলে দেই। এনেকুৱা অত্যাচাৰ কৰিব নাপায়, মিছা কথা নকওঁ। কালি ৰাতি মোৰ গোটেই গাতে পানী ঢালিছে। হেই, মোকো সুধাই আহিছে বুলি ভাবিছে নেকি? মোৰ গাটো ঢালিছে নহয়। গোটেইখিনি কেছ কৰিছে আমাৰ এই হাৰামী কাকতিয়ে, বুজিছে? আৰু চাবচোন, মিছেছ কাকতি যিদিনাখন নাথাকে সেইদিনাখনহে পাৰ্টি এৰেঞ্জ কৰে, বাকীকেইদিন তেওঁ একদম ভক্ত পৰলা। অৱশ্যে অৱশ্যে, আমাৰ সেইজনীয়ে আকৌ আমাৰ গাত পানীহে ঢালে, গাটো তিয়াই দিয়ে, কাকতিক আকৌ কাকতনীয়ে কাপোৰ ঠেকেচা দিয়ে। কাকতিয়নীৰ গাত জানো কম তাগত দেখিলেই গম পাই নহয়, মোচোকা মাৰি ধৰে, পেপা কাঢ়ি যায়, ফেন বাহিৰ হৈ যায় চাগে। এই আৰু এটা কথা শুনকচোন, এই লাচি বোলাটোৱে আমাক ভূত বুলি কমটিখন ভয় খুৱালে নে? আৰু এই কাকতিয়ে ধৰি পেলাই এৰি দিলে, মই হ'ব লাগিছে হালোৱাই আচাৰে পিতৃ পিঠি ফালি দিলোহেঁতেন। আৰু মতা মানুহবোৰক মাইকী মানুহৰ কাপোৰ পিন্ধাই অপমান কৰা নাইনে বাৰু? মাইকী, পুৰা পুৰি মাইকী, এইবোৰ মতা মানুহক জীয়াই জীয়াই মাৰি পেলাব লাগে, সমাজৰ কলংক এইবোৰ। ঠিক, যাবৰ সময়ত দুইজনকে পালো, ভালেই হ'ল। কালিতো আপুনি মোক বেলেগ বুলি ভাবি গোটেইখন খেলিমেলি লগাই দিলে। ময়ে নহয়, গোটেইখিনিয়ে। চাব কিন্তু, বিয়াৰ পাছত মোৰ পত্নীক ওলোটা পোলোটা কথা লগাই খেলিমেলি লগাই নিদিব, নহ'লে মোৰ জিনা হাৰাম হৈ যাব। হেৰা, বিয়া পাতিবা তুমি জনিনে জন? কিয়, কিবা সন্দেহ আছে? শুনক, প্ৰত্যেকজন পুৰুষৰ মাজত এগৰাকী নাৰী সোমাই থাকে, আৰু তেনেকৈ প্ৰত্যেকগৰাকী নাৰীৰ মাজত এজন পুৰুষ সোমাই থাকে, মাজে মাজে প্ৰকাশ পায়। ওবৰা, পুৰুষৰ মাজত নাৰী সোমাই থাকে, নাৰীৰ মাজত পুৰুষ সোমাই থাকে, কিবা বুজি পালেনে? ভালটোকে সুধিছে। এৰা, আপোনাক সুধি কি লাভ? হেল্ল', অঁ, মই গেটৰ মুখতে আছোঁ। অঁ অঁ অঁ, আমাৰ কাষৰ সাৰ গৰু গেটৰ মুখত আহি ফুচফুচাই আছে, মই খেদি থৈ গৈ আছোঁ ৰ'বা, এই গৈয়ে আছোঁ আৰু। অঁ অঁ অঁ, মোকেই সাৰ গৰু বুলি কৈ থৈ গ'ল নেকি বাৰু? দেখিছা, ঘৈণীয়েকে ফোন কৰিলে ফুঁ ফুঁয়া সোমাই গুচি গ'ল। এতিয়া গিৰিয়েক কোন, ঘৈণীয়েক কোন, ধৰিবই নোৱাৰি। ইমানখিনি কথা আপুনি নিজেই কোৱাৰ পাছত মই আৰু কিবা কম নে? বুজিলে নহয়, ঠিক আছে, আহোঁ, অহা বছৰ জানুৱাৰী মাহত বিয়া পাতিম, মাতিবলৈ আহিম, যাব লাগিব কিন্তু, যাম যাম যাম, খাব লাগিব কিন্তু, যাম। ইমান হাই ভল্টেজত কোনোবাই থাকিব পাৰে না? কলিতাদা, কলিতাদা, মই একেবাৰে শেষ হৈ গলো। এয়াৰটেল 4G আনন্দ লওক, ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ, মেগী নুডলছ, হিৰো ডুৱেট, ছেভলন
এন্টিসেপ্টিক লিকুইড, হারপিক, টু ইউ ভেসপা, হিমালয়ান নিম ফেস ওয়াশ, গার্নিয়ার অ্যাকনোমেন, এভরিডে হোয়াইটনার আর নিহার জেসমিন।